উত্তপ্ত পুনৰ অসম নাগালেণ্ড সীমান্ত। অসম নাগালেণ্ড সীমান্তৰ ডি ছেক্টৰত নগা উগ্ৰপন্থীয়ে অতৰ্কিতে চলালে ধাৰাষাৰ গুলীবৰ্ষণ। মেৰাপানীৰ গৰ্ভস্থিত যোৱাকালি হঠাৎ নগা উগ্ৰপন্থীয়ে প্ৰৱেশ কৰি আতংকময় কৰি তোলে পৰিস্থিতি। হঠাৎ নগা উগ্ৰপন্থীয়ে প্ৰৱেশ কৰি অসম নাগালেণ্ড সীমান্তৰ ডি ছেক্টৰৰ গৰ্ভস্থিত কেইবাটাও পৰিয়ালৰ ওপৰত চলালে অতৰ্কিতে আক্ৰমণ। তিনিজন সোমাইছে গধূলিলে, প্ৰথমে আহিছে টৰ্চ মাৰিছে, তাৰপৰা মই বাহিৰত বহি আছো চকীত। তেতিয়া আহি এতিয়া আহি কৈছে কি মালিক, ঘৰ মালিক। মই বোলো ঘৰ মালিক নাই, হেৰিও কিনে বোলো হেৰিও ফুৰিবলৈ গ'ল এনে কৈছোঁ। তাৰপৰা বোৱাৰীজনী ওলাই আহিছে, বোৱাৰীজনীয়ে কৈছে বোলে হেৰি মালিক ক'ত গ'ল, বোলে এইপিনে বিয়ে পাতিছে তাক খাবলৈ গ'ল, নাই ফুৰিবলৈ গ'ল এনেকৈ কৈছোঁ, বোলে পইচা লাগে 500। এইফালে সব মানুহকেইটা দিছে বোলে, খালি তোমাৰ এইখিনিৰ পৰা দিয়া নাই, পইচাটো লাগে 500 টকা, কাইলৈ বস্তিতে দি আহি বুলি পঠিয়াই দিবা এনেকৈ কৈছে 10টা বজাত। আমি কৈছোঁ 10টা বজাত হাল লগাই কেনেকৈ পইচা দিবলৈ যাব, আমাৰ পইচা নাই নহয় দিবলৈ, ক'ৰ পৰা দিম পইচা, আছে যদি দিবি নিব আমি। তাৰপৰা বোৱাৰীটো গুৰিটা এটা থিয় হৈ আছে আৰু আমাৰ গুৰিটা এটা আছে, দুজন এইফালে গৈছে। বন্দুক লৈ আছে নেকি? অঁ বন্দুক লৈ আছে। অস্ত দেখুৱাই কাঢ়ি লৈ গল ঘৰৰ পোহনীয়া হাঁহ কুকুৰা কেইটাও। প্ৰায় ভালেকেইটা পৰিয়ালক আক্ৰমণ কৰি মিকিৰাং বস্তিৰ গাঁওবুঢ়াৰ হাতত ধন দি আহিবলৈ ভাবুকি দি গল নগা উগ্ৰপন্থীৰ দলটোৱে। বিনা অস্ত্ৰে পহৰা দি থকা গাঁওৰক্ষী বাহিনীৰ সন্দেহমতত টৰ্চ মাৰি দিয়াত উগ্ৰপন্থীৰ দলটোৱে গুলীচালনা কৰে তেওঁলোকক আক্ৰমণ কৰিবলৈ। গাঁওৰক্ষী বাহিনীয়ে কোনোমতে প্ৰাণ ৰক্ষা কৰি খবৰ দিলে স্থানীয় আৰক্ষীক। নুমুৱাবি কৈছে হেৰি নহলে গুলী কৰি দিম। কোন আহিছিলে? 6টা দেখিলো গেটে ঘেৰা কৰি লৈছে, আমি মাকে জীয়েকে আছে, এতিয়া মই কি কৰিম ভিতৰত, ভিতৰতো গেটে ঘূৰি ফুৰিছো। তাৰপৰা মই যেন তেনে লাইট এটা কৈ মই ওলাই গৈ সেইডোখৰত চিঞৰি দিছোগে, খবৰ দিছোগে ছোৱালীজনীক, তাৰ মানে ভিতৰতে থৈ গলো মই। তেতিয়া ফুটাইছে নেকি কিবা? তেতিয়া ফুটোৱালে, এইখিত ফুটোৱালে, এইডোখৰ কি গুলি ফুটাইছে? গুলি ফুটাইছে। এনেচেন নেকি? এনেচেন। এনেচেন আহিছে? এনেচেন। চিনি পালে আপুনি? পাইছো, ডেস্পিনী লগাই আহিছে, বন্দুক লৈ আহিছে। স্থানীয় লোকসকলে হুলস্থুল কৰাত পুনৰ শূন্যলৈ গুলীবৰ্ষণ কৰি পাহাৰলৈ পলায়ন কৰে উগ্ৰপন্থীৰ দলটোৱে। পৰিস্থিতি অধিক ভয়ংকৰ হৈছে যদিও হতাহত হোৱা নাই কোনো লোক। ঘটনাস্থলীত আৰক্ষী আৰু CRPF বাহিনী উপস্থিত হৈ অভিযান আৰম্ভ কৰিছে যদিও চেপা উত্তেজনাই বিৰাজমান বৰ্তমানেও। মেৰাপানীৰ পৰা অভিজিৎ সাহা, ৰিপৰ্ট AWN24 নিউজ।